সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজত অবহেকত বহু বিতৰ্ক আৰু জল্পনা কল্পনাৰ পিছত কংগ্ৰেছে ঘোষণা কৰিলে অসমৰ পাৰ্টিৰ নাম 12টা সমষ্টিত কংগ্ৰেছে প্ৰকাশ কৰিলে পাৰ্টিৰ নাম অৱশ্যে লক্ষীমপুৰ আৰু ডিব্ৰুগড়ত এতিয়াও ঘোষণা কৰা হোৱা নাই পাৰ্টি গৌৰৱ গগৈক যোৰহাট সমষ্টিৰ পৰা পাৰ্টিত্ব প্ৰদান কংগ্ৰেছৰ শোণিতপুৰত কংগ্ৰেছৰ পাৰ্টি হ'ব প্ৰেমলাল গঞ্জু ধুবুৰীত কংগ্ৰেছৰ পাৰ্টি হিচাপে প্ৰক্ষেপ কৰিছে ৰকিবুল হুছেইনক নগাঁৱত কংগ্ৰেছৰ পাৰ্টি হ'ব বৰ্তমানৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ কাজিৰঙাত কংগ্ৰেছৰ পাৰ্টি হ'ব ৰজদিনা তিৰ্কী কোকৰাঝাৰত কংগ্ৰেছৰ পাৰ্টি প্ৰদান গৰ্জন মুজাহাৰী বৰপেটাত কংগ্ৰেছৰ পাৰ্টি হিচাপে প্ৰক্ষেপ কৰিছে দীপায়নক ইফালে গুৱাহাটীত মীৰা বৰঠাকুৰক পাৰ্থিত্ব প্ৰদান কৰিছে কংগ্ৰেছে করিমগঞ্জত কংগ্রেসের প্রার্থী হব হাফিজ রশিদ চৌধুরী শিলচরত সূর্যকান্ত সরকার পাহাড়িয়া সমষ্টি ডিফুত কংগ্রেসের প্রার্থী হব জয়রাম ইংলাং নবগঠিত দরং ওদালগুড়ি মাধব রাজবংশীক প্রক্ষেপ করা হয়েছে প্রার্থী হিসাবে এস বি আই দাখিল করলে ইলেকট্রেল বন্ডর তথ্য উচ্চতম ন্যায়ালয়ের কঠোর নির্দেশের পিছতে নির্বাচন আয়োগক প্রদান ইলেকট্রেল বন্ডর তথ্য মঙ্গলবার বিয়লি 5:30 বজাত এস বি আই নির্বাচন আয়োগক প্রদান করে তথ্য রাজনৈতিক দলক যোগান ধরা পুঁজির সকল তথ্য প্রদান সদৌ অসম ছাত্র সন্থার অসম সরকারক সকিয়নি গণতান্ত্রিক আন্দোলন দমনের নামত সরকারক হিংসাত্মক ব্যবস্থা গ্রহণ নকৰিবলে সকিয়নি এই সকিয়নি ছাত্র সন্থার উপদেষ্টা সমুজ্জ্বল কুমার ভট্টাচার্যর অসমবাসীক কার তীব্র বিরোধিতা কৰিবলৈ আহ্বান যোৰহাটত গৌৰৱ গগৈ প্ৰাৰ্থিত্বক লৈ মাজুলীত এতিয়া উল্লাস মাজুলীত কংগ্ৰেছ শিবিৰত আটচবাজিৰে আবতৰীয়া দীপাৱলী কংগ্ৰেছৰ মাজত ইফালে মাজুলীৰ বিধায়ক ভুৱন গামৰ মতে 6,000কৈ বেছি ভোট নাপায় বুলি কৰে মন্তব্য গৌৰৱ গগৈ প্ৰাৰ্থিত্বক লৈ কটাক্ষ ভুৱন গামৰ নাগৰিকতা সংশোধনী আইনৰ বিৰোধিতাৰে ছাত্ৰ সন্থাৰ জোৰ লৈ সমদল গুৱাহাটীৰ উজান বজাৰস্থিত শ্বহীদ ন্যাসৰ পৰা আচুৰ জোৰ সমদল ৰাজপথ আন্দোলনৰ লগতে আৰু আইনগত আন্দোলনৰ সমানে চলাই নিয়াৰ হুংকাৰ আচুৰ নেতৃত্বৰ বোকাজানত মঙ্গলবাৰে বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা খৰিয়া বস্তিৰ সঞ্জীৱ কুলো নামৰ লোকজনৰ বাসগৃহত সংঘটিত হয় ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডৰ ফলত এটা দোকান ঘৰ আছুতীয়াকৈ থকা দুটা কোঠা সম্পূৰ্ণৰূপে জাহ যায় অগ্নিকাণ্ডত বিস্তৰ ক্ষতি সাধন হৈছে পাঠশালাত কাৰ বিৰুদ্ধে আছুৰ জোৰ লৈ সমদল পাঠশালাৰ স্থানীয় আজাদ ভৱনৰ পৰা কলেজ ৰোডেৰে জোৰ সমদল কৰে আছুৱে জোৰ সমদলৰ সময়ত আৰক্ষী আৰু আছু কৰ্মীৰ মাজত সংঘটিত হয় সংঘাত পৰৱৰ্তী সময়ত শান্তিপূৰ্ণভাৱে প্ৰতিবাদ কৰে আছুৱে নাগৰিকতা সংশোধনী আইন বাতিলৰ দাবীত শিৱসাগৰত আছুৰ প্ৰতিবাদ শিৱসাগৰটো জিলা ছাত্ৰ সন্থাই জোৰ সমদলৰ প্ৰতিবাদ সাব্যস্ত কৰিছে জিলা ছাত্ৰ সন্থাৰ কাৰ্যালয়ৰ পৰা চহৰৰ মাজেৰে জোৰ সমদল উলিয়াই প্ৰতিবাদ সাব্যস্ত ডিব্ৰুগড়তো আছুৱে কৰিছে প্ৰতিবাদ জোৰ লৈ ওলাই আহিছে আজুৰ প্ৰতিবাদকাৰীসকলক কাৰ্যালয়ৰ সন্মুখতে আগচি ধৰিছে আৰক্ষীয়ে কন্দুৱা গেছ বেৰিকেড লৈ আছুৰ কাৰ্যালয়ৰ সন্মুখত বাধা দিয়ে আৰক্ষীয়ে কাজিৰঙাটো মঙ্গলবাৰে কাৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ বিভিন্ন দল সংগঠনে একগোট হৈ অৱৰোধ কৰিছে ৰাষ্ট্ৰীয় ঘাইপথ কাজিৰঙাৰ ডিৰিং চাৰিআলিত এ জে ৱাই চি পি আৰু আছুৱে টাই আহোম ছাত্ৰ সন্থা আৰু লাচিত সেনাই কৰিছে প্ৰতিবাদ মহানগৰী আজাৰাত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা কিয়া কাৰ্নিভেলত খুন্দা এখন কিয়া বাহনত খুন্দা মাৰে এখন চিলিণ্ডাৰ ভৰ্তি ট্ৰাকে কিয়া বাহনত খুন্দা মৰাৰ পিছতে ৰাজপথত বাগৰি পৰে ট্ৰাকখন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হয় দুজন আৰোহী কিয়া বাহনখনত আছিল মুঠ 4জন আৰোহী তামোলপুৰত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই এখন বলেৰ' বাহনে মহতিয়াই নিলে এখন ই ৰিক্সা দুৰ্ঘটনাত থিতাতে নিহত হয় ই ৰিক্সাৰ এজন লোক আৰু এই ঘটনাত আন এগৰাকী লোক গুৰুতৰভাৱে আহত হৈছে আদালত চৌহদতে পুনৰ গ্ৰেপ্তাৰ কৰিলে অভিমন্যু দাসক চি জি এম আদালতত পুনৰ চানমাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে অভিমন্যু দাসক পুনৰ 7 দিনৰ আৰক্ষীৰ জিম্মা লোৱা হৈছে অভিমন্যু দাসৰ ইন্দ্ৰাণী তহবিলদাৰৰ ফটো ভাইৰেল কাণ্ডৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল অভিমন্যু কাক লৈ চৰাইদেউত মুখ্যমন্ত্ৰী গুৰুত্বপূৰ্ণ মন্তব্য 2 মাহৰ ভিতৰত গম পোৱা যাব কিমানে নাগৰিকত্ব পাব কা সন্দৰ্ভত আন্দোলন জোৰ সমদল লাভ কৰি একো লাভ নাই শেহতীয়া এন আৰ চিখন আছুৱে সমৰ্থন কৰা নাই আৰু ময়ো কৰা নাই বুলি কৰিছে মন্তব্য বাক্সাৰ শালবাৰীত বি পি এফৰ বুথ সভাত হাগ্ৰামা মহিলাৰীৰ বুথ পৰ্যায়ৰ নেতা কৰ্মীসকলৰ সৈতে মত বিনিময় হাগ্ৰামা মহিলাৰীৰ কোকৰাঝাৰ আৰু দৰং ওদালগুৰি সমষ্টিত বি পি এফৰ প্ৰাৰ্থী বিপুল ভোটত জয়লাভ কৰিব বুলি দাবী হাগ্ৰামা মহিলাৰী কলিয়াবৰত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড কলিয়াবৰৰ দলিবাৰীৰ ভূতনাথৰ বাঁহবাৰীত দুৰ্বৃত্ত অগ্নি সংযোগ কৰাত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হয় সন্ধিয়াৰ পৰা জুয়ে আগুৰি ধৰে বাঁহবাৰীত বহু সময়ৰ অন্তত অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰিবলৈ সক্ষম হয় জুই পোখৰাণত নিৰ্মাণ কৰা অগ্নি পাঁচ ক্ষেপণাস্ত্ৰ সফল পৰীক্ষণ প্ৰধানমন্ত্ৰীৰ উপস্থিতিত ক্ষেপণাস্ত্ৰ প্ৰদৰ্শন হয় শক্তিশালী এম আই আৰ ভি প্ৰযুক্তি সম্পন্ন ক্ষেপণাস্ত্ৰ সামৰিক ক্ষেত্ৰত আত্মনিৰ্ভৰ ভাৰত শক্তি প্ৰধানমন্ত্ৰী মোদীৰ পৰীক্ষণস্থলীত উপস্থিত থাকে 30খনৰো অধিক দেশৰ প্ৰতিনিধি ভাৰতীয় সেনাৰ মুৰব্বী মনোজ পাণ্ডেয়ে সকলোকে আদৰণি জনালে ৰাজস্থানৰ ক্ষেপণাস্ত্ৰ পৰীক্ষণস্থলী পোখৰাণলৈ
প্ৰদৰ্শিত হৈছে T90 IMৰ টেংক ধনুষ আৰু সাৰংগগান ছিষ্টেম আকাশ ৱেপন ছিষ্টেম লজিষ্টিক ড্ৰোন এডভান্স লাইট হেলিকপ্টাৰকে ধৰি বিভিন্ন যুদ্ধ যান বাহন আৰু যুদ্ধাস্ত্ৰ প্ৰক্ষেপণত হোৱা স্থল বায়ু আৰু নৌসেনাৰ বৃহৎ পৰীক্ষণমূলক প্ৰদৰ্শনীত ভাৰতীয় নৌসেনাই প্ৰদৰ্শন কৰিলে জাহাজ প্ৰতিৰোধী ক্ষেপণাস্ত্ৰ দেশত নিৰ্মিত স্থল নৌ বায়ু সেনাৰ যুদ্ধাস্ত্ৰই সমগ্ৰ বিশ্বকে দেখুৱালে সামৰিক ক্ষেত্ৰত আত্মনিৰ্ভৰ ভাৰতৰ শক্তি পাকিস্তান বাংলাদেশ আৰু আফগানিস্তানৰ পৰা ধৰ্মীয় নিৰ্যাতনৰ বলি হৈ ভাৰতলৈ অহা ছটা ধৰ্মৰ লোকক নাগৰিকত্ব দিয়াৰ প্ৰতিশ্ৰুতি আছিল বিজেপিৰ আৰু এই প্ৰতিশ্ৰুতি কাৰ্যকৰী কৰি কা প্ৰৱৰ্তন কৰা হ'ল আৰু এই মন্তব্য কৰি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে স্পষ্ট কৰি দিয়ে যে এইসকল লোকে ভাৰতৰ নাগৰিকত্ব পোৱাৰ লগে লগে সকলো অধিকাৰো লাভ কৰিব কা বলবৎকৰণৰ যোগেদি অসমত এজনো নতুন মানুহ সোমালে পদত্যাগ কৰিব বুলি ঘোষণা মুখ্যমন্ত্ৰীৰ কা সন্দৰ্ভত অসম প্ৰথম প্ৰতিক্ৰিয়া প্ৰকাশ কৰি তেওঁ কয় যে অহা 45 দিনৰ ভিতৰত স্পষ্ট হ'ব আবেদনকাৰীৰ সংখ্যাগত হিচাপ আনহাতে আন্দোলনৰ সলনি প্ৰতিবাদকাৰীক আদালতৰ দ্বাৰস্থ হোৱাৰহে পৰামৰ্শ দিয়ে মুখ্যমন্ত্ৰীয়ে দেশত কা বলবৎ হোৱাৰ পিছতে কাৰ নিয়মাৱলীক প্ৰত্যাহ্বান সদৌ অসম ছাত্ৰ সন্থাৰ কাৰ বিৰোধিতাৰে আজি উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিব আছোৱে পুৱাই দিল্লীলৈ ৰাওনা আছো মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আছোৰ সভাপতি উৎপল শৰ্মা আৰু সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱা কা বলবৎৰ পাছতে ৰাজ্যজুৰি এতিয়া কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা প্ৰতিবাদৰ আশংকাত জনতা ভৱনত কটকটীয়া নিৰাপত্তা সমগ্ৰ গুৱাহাটী চুকে কোণে নিশ্চিত নিৰাপত্তা বেষ্টনী গঢ়া হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্ততো কটকটীয়া নিৰাপত্তা যিকোনো প্ৰকাৰে প্ৰতিবাদ ৰোধৰ চেষ্টা চৰকাৰ প্ৰশাসনৰ কা বলবৎৰ পিছতে গুৱাহাটীৰ আৰক্ষী আয়ুক্তই 16টাকৈ ৰাজনৈতিক দলৰ মুৰব্বীলৈ প্ৰেৰণ কৰিছে জাননী কাৰ বিৰুদ্ধে সৰ্বাত্মক হৰ্তাল অবৈধ আৰু অসাংবিধানিক বুলি উল্লেখ কৰিছে এই জাননীত সৰ্বাত্মক হৰ্তালে ক্ষয় ক্ষতি কৰিব পৰা ৰাজহুৱা ব্যক্তিগত যিকোনো সম্পত্তি ক্ষতিসাধন অবৈধ বুলি জাননীত উল্লেখ শিৱসাগৰৰ ৰাজপথৰ নাগৰিকতা সংশোধনী আইনৰ বিৰুদ্ধে বাট অহা যে প্ৰতিবাদ কাৰ বিৰোধিতাৰে পুৱাই ৰাজপথলৈ ওলাই আহিল একাংশ লোক বিধায়ক অখিল গগৈৰ নেতৃত্বত ৰাজপথত কাৰ বিৰোধিতাৰে প্ৰতিবাদ শিৱসাগৰ আৱৰ্ত ভৱনত অখিল গগৈক বিচাৰি আৰক্ষী কা বিৰোধী আন্দোলন প্ৰতিহত কৰিবলৈ তৎপৰ হৈ পৰিছে শিৱসাগৰ জিলা আৰু আৰক্ষী প্ৰশাসন পুৱাৰে পৰা বন্ধ হৈ থকা নগৰৰ দোকান পোহাৰসমূহ খুলিবলৈ নিৰ্দেশ দিলে জিলা আয়ুক্তই নগৰৰ চাৰিওদিশ পৰিভ্ৰমণ কৰে জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষকে এতিয়ালৈকে মুঠ 13 কা বিৰোধী প্ৰতিবাদকাৰীক আটক কৰিছে শিৱসাগৰ আৰক্ষীয়ে ইফালে কা বিৰোধী আন্দোলনত জঁপিয়াই পৰা শিৱসাগৰৰ বিধায়ক অখিল গগৈক বিচাৰি শিৱসাগৰ আৱৰ্ত ভৱনত আৰক্ষী প্ৰশাসনৰ বিষয়া কা বাতিলৰ দাবীত মৰাণৰ ট্ৰেফিক পইণ্টত কলা পতাকা প্ৰদৰ্শন কৰাৰ লগতে বিতৰ্কিত বিধেয়ক আইনৰ প্ৰতিলিপি দাখ কৰে কৃষক মুক্তি সংগ্ৰাম সমিতি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আৰু নাৰী মুক্তি সংগ্ৰাম সমিতিয়ে কা বাতিল নকৰা পৰ্যন্ত তীব্ৰ গণতান্ত্ৰিক আন্দোলন অব্যাহত ৰখাৰ হুংকাৰ প্ৰতিবাদকাৰীসকলৰ আজি উন্নয়নৰ বতৰালৈ কামৰূপ মহানগৰ আৰু কামৰূপ জিলাত মুখ্যমন্ত্ৰী বিকাশ যাত্ৰা দুয়োখন জিলাত 933 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ আৰু আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীয়ে জনসভাতো অংশ ল'ব ডঃ শৰ্মাই হোজাইৰ হাম হস্পিটেলৰ চিকিৎসকক গ্ৰেপ্তাৰ কৰা হৈছে মাৰপিটৰ ঘটনাত জড়িত অভিযোগত এজন নিৰাপত্তাৰক্ষীসহ চিকিৎসক শচীন যাদৱক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে চিকিৎসালয়তে একাংশ লোকক প্ৰহাৰ কৰিছিল শচীন যাদৱে আগন্তুক লোকসভা নিৰ্বাচনক লৈ ওদালগুৰি বিজেপিৰ ব্যাপক তৎপৰতা জিলাখনৰ বিজেপি পৰিষদ আৰু কাৰ্যবাহী সদস্যসকলে গাঁৱে গাঁৱে চলাইছে নিৰ্বাচনী প্ৰচাৰ বিজেপি সাংসদ দিলীপ শইকীয়াৰ হৈ প্ৰচাৰ বিজেপি কৰ্মীসকলৰ হাইলাকান্দি বিজেপিত বৃহৎ যোগদান কাৰ্যসূচী হাইলাকান্দিত প্ৰায় 400 লোকে মঙলবাৰে যোগদান কৰে বিজেপিত যোগদান কৰাসকলৰ ভিতৰত আছে জিলা পৰিষদৰ প্ৰাক্তন সদস্য গ্ৰাম পঞ্চায়তৰ প্ৰতিনিধি অৱসৰপ্ৰাপ্ত সেনা জোৱান বিশিষ্ট ব্যৱসায়ী আৰু অৰ ৰাজনৈতিক সংগঠনৰ কৰ্মকৰ্তা কংগ্ৰেছত মীৰা বৰঠাকুৰক আক্ৰমণৰ লক্ষ্য বিজুলী কলিতা মেধিৰ মীৰা বৰঠাকুৰক টিভিত চিঞৰাহে নেত্ৰী টিভিত কথা পাতিবলৈ মই ৰাজনীতি কৰা নাই টিভিত ওলোৱাৰ উদ্দেশ্য মোৰ নাই ৰাজ্য উন্নয়ন কৰাহে মোৰ লক্ষ্য এই মন্তব্য কৰিছে গুৱাহাটী সমষ্টি বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ পূৰ্বে কংগ্ৰেছত আৰম্ভ হৈছে বিসম্বাদ কংগ্ৰেছৰ উপ সভাপতি পদৰ পৰা পদত্যাগ জিজেন শৰ্মাৰ টিকেট বঞ্চিত হোৱাৰ ক্ষোভত পদত্যাগৰ আশংকা হাইকমাণ্ডৰ পৰা টিকেট নোপোৱাৰ ইংগিত পোৱাৰ পিছতে জিজেন শৰ্মাই কৰিছে পদত্যাগ ভূপেন বৰলে পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে বিজেন শৰ্মাই APCC ৰাজনৈতিক উপদেষ্টা পদত প্ৰদ্যুৎ বৰাক নিযুক্তি দিয়া হৈছে লোকসভা নিৰ্বাচনৰ পূৰ্বে প্ৰদ্যুৎ বৰাক উপদেষ্টা পদত নিযুক্তি দিয়ে APCC সভাপতি ভূপেন বৰাই মঙলবাৰে এক জাননীযোগে এই কথা প্ৰকাশ কৰে APCC সভাপতিগৰাকীয়ে কংগ্ৰেছৰ নেতাক এতিয়া পৰিয়ালৰ লোকে নিৰ্বাচন খেলিবলৈ মানা কৰিছে যাৰ বাবে কংগ্ৰেছৰ নেতাই নিৰ্বাচন খেলিবলৈ সাহস কৰা নাই
জনসভাত অংশগ্রহণ করে কংগ্রেস দলক এনেদরে তীব্র সমালোচনা করে মন্ত্রী অশোক সিংহালে আমি আমার পার্টি কিমান ভোটত জয়ী করাব পারো তার প্রতিযোগিতা চলি আছে বলে কয় মন্ত্রীগারকে নির্বাচনের প্রাক্ষণত গৃহ বিভাগের বিশেষ নির্দেশনা রাজ্য থানায় থানায় বৈধ মারণাস্ত্র জমা দিয়ার নির্দেশ সময়সীমা বাঁধি দিছে মারণাস্ত্রগুলিক নির্বাচনের অধিসূচনা জারির পূর্বে জমা দিব লাগবে মারণাস্ত্র গুয়াহী মহানগরীত 1418 অনুজ্ঞাপত্রের বিপরীতে মারণাস্ত্র আছে 1739টা বর্তমানে 305টা মারণাস্ত্রহে জমা হয়েছে গুয়াহীর থানায় এটিও চূড়ান্ত হওয়া নাই কংগ্রেসের প্রার্থী তালিকা সোমবারে নিশা পর্যন্ত এপিসিসি নেতৃত্বের হওয়া আলোচনা চূড়ান্ত হয়েছে কেবাটাও সমষ্টি প্রার্থী এপিসিসিয়ে প্রস্তুত করা তালিকার কেবাগী প্রার্থীক সন্তুষ্ট নহয় কংগ্রেসের কেন্দ্রীয় নির্বাচনী কমিটি এপিসিসি সভাপতিগী ভূপেন বরাই প্রস্তুত করা তালিকার বাদ পড়েছে কেবাগীও প্রার্থী প্রতিটি সমষ্টিতে হেভিওয়েট প্রার্থী আগবার পোষকতা করে এটা চূড়ান্ত হয়েছে প্রার্থী তালিকা নিউজ এইটিনত তথ্য অনুসরি ধুবুরী সমষ্টিত রকিবুল হোসেনে প্রার্থিত্ব নিশ্চিত অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা এতিয়া প্ৰকাশ পাইছে কৌশলী স্থিতিৰে কংগ্ৰেছে তালিকা প্ৰস্তুত কৰিছে মেথালগাঁৱৰ এটা পৰিয়ালক বেয়াকৈ প্ৰহাৰ কৰিছে আঞ্চলিক পৰিষদ সদস্য কমৰুল ইছলামে প্ৰতিবেশী আব্দুল ৰশিদৰ ঘৰত আক্ৰমণ কৰাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ এজাহাৰ আৰু ভিডিঅ' ফুটেজৰ ভিত্তিত আৰক্ষীয়ে আটক কৰিছে কমৰুল ইছলামক এবার লোকসভা নির্বাচনক ভোটার পার্টি ইন্টারন্যাশনাল নামৰ পার্টিটে দিব প্রার্থী নির্বাচনের পূর্বে গোয়ালপাড়াত দেখা গল ভি ভি আই দলের কর্মী সভা হেলামারিস্থিত রাজাবী পরশুরাম সভা কক্ষত এসপ্তাহ ধরে চলি আছে এই কর্মী সভাখন বিরোধীক তীব্র সমালোচনা মন্ত্রী অশোক সিংহালের বিরোধী দল ঠক ডগাবজর ঠক দল বলে মন্তব্য করা অশোক সিংহালে রঙাপাড়ার এক জনসভাত অংশগ্রহণ করে মন্ত্রীগুলো করেছে এই মন্তব্য নাগরিকতা সংশোধনী আইন দেশত বলবৎ করার পিছতে রাজ্যজুড়ি তীব্রতর হয়ে উঠিছে আন্দোলন তিনিচুকীয়াত পুয়ায় চহৰৰ মাছমজিয়াত দেশৰ প্রধানমন্ত্রী গৃহমন্ত্রী অমিত শাহ আর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা পুতলিকা দাহ করে সদৌ তাই আহোম ছাত্র সন্থায় সাব্যস্ত করেছে প্রতিবাদ তেরো সমষ্টি কংগ্রেসের প্রার্থিত্ব প্রদান সন্দর্ভত প্রতিক্রিয়া প্রকাশ মন্ত্রী পীয়ূষ হাজরিকার এই মুহূর্তে কংগ্রেসের টিকেটত কোনেও নির্বাচন খেলিব নিবিচাৰে সি ই চিত কি হয়েছিল তাক আমি সকলো গম পাও পদবীত থকা প্রত্যেকজন তথাকথিত নেতাক সোনিয়া গান্ধী আর মল্লিকার্জুন খড়গে নির্বাচন খেলিবলৈ নির্দেশ দিছে বলে মন্তব্য করে মন্ত্রীগুলো রঙিয়াত লোকসভা নির্বাচনের ফলাফল সন্দর্ভত প্রতিক্রিয়া রঙিয়ার বিধায়ক তথা রাজ্যিক বিজেপি সভাপতি ভবেশ কলিতার নির্বাচনী আয়োগে নির্বাচন ঘোষণাক লৈ অধীর অপেক্ষাত রাজ্যিক বিজেপি বিধায়কসকলে নিজ সমষ্টির প্রচার প্রসারের লগতে অন্য সমষ্টিত নির্বাচনী প্রচারও করব দৰং ওদালগুৰি সমষ্টিত দিলীপ শইকীয়া বিপুল ভোটত জয়লাভ করব বলে মন্তব্য ভবেশ কলিতার আনহাতে 50-80 হাজাৰ ভোটৰ ব্যৱধানত বৰপেটা লোকসভা সমষ্টিত মিত্ৰজিতৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী জয়ী হব বলে কৰিছে মন্তব্য পানীখাইটি আৰক্ষীৰ পিছত চানমাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব অভিমান্যুক ইন্দ্ৰাণী তহবিলদাৰৰ ফটো ভাইৰেল গোচৰত গ্ৰেপ্তাৰ অভিমান্যু দাস 318/23 নম্বৰৰ গোচৰত পুনৰ গ্ৰেপ্তাৰ হব অভিমান্যু ইন্দ্ৰাণীৰ স্বামী ৰিতেশ তহবিলদাৰে তৰা গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হব অভিমান্যুক চারিদিনের আরক্ষী জিম্মাত অভিমান্যুর মুখরপর উলাইছে বহু ন ন তথ্য এস আই কেলেঙ্কারির মূল অভিযুক্ত দীপন ডেকার নাম বারে বারে লৈছে জেরাত দীপনের হেনু লাখ লাখ টাকা পাবলে আছে অভিমান্যুয়ে কয়লা ব্যবসায়ীর নামত দীপনের অভিমান্যুয়ে হেনু লৈছিল লাখ লাখ টাকা ধুবুরীত নকল সোণের বিরুদ্ধে চলিছে আরক্ষী অভিযান বৃহৎ পরিমাণের নকল সোণসহ দুজনক গ্রেপ্তার লক্ষ্মীপুর বিপরিয়ার নকল সোণের এক্সপার্ট নাজিবুর রহমানক ধুবুরীত নকল সোণ বনায় থাকতেই গ্রেপ্তার করা হয় করিমগঞ্জ সুরাইবাড়ীত পুনৰ বুজন পরিমাণের নিচাজাতীয় কপ সিরাপ জব্দ করা হয়েছে ত্রিপুরালে গৈ থকা অবস্থাত এখন ট্রাকের জব্দ করা হয়েছে 9,700 বোতল ফেন্সি ডাইল আর এসকাপ কফ সিরাপ আন সামগ্রীর সঙ্গে গোপনে লৈ অহা হয়েছিল নিচাজাতীয় এই কফ সিরাপখিনি এই ঘটনাত সদানন্দ রায় আর সঞ্জয় রায় করা হয়েছে আটক রাজ্যত অব্যাহত আছে গরু চোরা সন্ত্রাস মঙ্গলবারে পুৱতি নিশা রহার বগরীগুড়ির চুরি হয় চারিটাক গরু বগরীগুড়ির শশী লস্কর নামৰ ব্যক্তিজনের ঘরের গোহালীর চুরি হয়েছে গরুকেটা ঘটনা সন্দর্ভত রহা আরক্ষী থানাত এজাহার দাখিল বঙ্গাইগাঁও দুর্নীতিগ্রস্ত লাটমণ্ডলক গ্রেপ্তার দুর্নীতি নিবারক আর তদারকী শাখার জালত লাটমণ্ডল গেন্দু মোহন নাথ মঙ্গলবারে 5,000 টাকা উৎকোচ লৈ জালত পড়িল গেন্দু মোহন নাথ বতরডার শিলপুখুরী গাঁত নিশা দুর্বৃত্ত জ্বলালে নামঘর এই ঘটনার পাছতে খিলঞ্জিয়া লোকর বসতি প্রধান গাঁওখনের রাইজ শঙ্কিত হয়ে পড়েছে ঘটনার পাছতে ঘটনাস্থলীত মরিগাঁও জেলা আরক্ষী অধীক্ষক উপস্থিত হয়ে আরম্ভ করেছে তদন্ত গহপুরত ভুয়া ইন্ডিয়ান আর্মিয়ে গ্রামাঞ্চলত প্রবেশ করে রাইজক দিছে রামথকন ঘরে ঘরে গৈ
বুলার বিক্রি করার নামত গহপুর দপকলাত গ্রাহকর রামথকন দিউতে হাতেলতে ধরা পড়ে তিনজন ভুয়া ইন্ডিয়ান আর্মি রাইজে তিনজনক আটক করে গতাই দিয়ে গহপুর আরক্ষী ধৃত তিনজনের ঘর হয়েছে উত্তর প্রদেশ ঢেকিয়াজুলিত দিন দুপুরতে ছাগলী চুরির ঘটনা বিলাসী বাহন লৈ ছাগলী চুর করা সমগ্র দৃশ্য বন্দী হয়েছে সিসিটিভি ক্যামেরা ঢেকিয়াজুলির নারায়ণপুর পেট্রোল পাম্পর সমীপত সংঘটিত হয়েছে এই চুরিকাণ্ডর ঘটনা দীর্ঘদিন ধরে ঢেকিয়াজুলির বিভিন্ন ঠাইত সংঘটিত হয়ে আছে ছাগলী চুরির ঘটনা বুধবার জাকিরতত ভার্চুয়ালি সেমি কন্ডাক্টর প্রকল্পের আধারশিলা স্থাপন করব প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে 27,000 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ করা হব সেমি কন্ডাক্টর প্রকল্প আধারশিলা অনুষ্ঠানত সমবেত হব 20,000 অধিক লোক বুধবার পুয়া 9 বজাত প্রকল্পস্থলীত উপস্থিত হব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা তারপরে প্রধানমন্ত্রী মোদিয়ে ভার্চুয়ালি আধারশিলা স্থাপন করব দেশের অন্যতম সর্ববৃহৎ এই প্রকল্প প্রকল্পস্থলীত ব্যাপক প্রস্তুতি চলাইছে মঙ্গলবার প্রকল্পস্থলী পরিদর্শন করে মন্ত্রী পীয়ূষ হাজরিকায় বিটিআর সদর কোকরাঝার শহরের গ্রীন ফিল্ডত মঙ্গলবার বিজেপি জনজাতি মর্চার প্রাক নির্বাচনী সভা অনুষ্ঠিত হয় উক্ত সভাত লোকসভা নির্বাচনের স্থিতি শক্তিশালী করার উপর আলোচনা করা হয় সভাত মুখ্য অতিথি হিসাবে অংশগ্রহণ করে বিধানসভার অধ্যক্ষ বিশ্বজিৎ চৌধুরী তামুলপুর জেলা শরণীয়া কছাৰী ছাত্র সন্থার উদ্যোগত ঘন ধর্ণা কার্যসূচী রূপায়ণ করা হয় শরণীয়া কছাৰী বন্ধ হয়ে থাকা জনজাতির প্রমাণপত্র অতি শীঘ্রে মুক্তি করে দিয়ার দাবিত আর শরণীয়া কছাৰীক স্বায়ত্তশাসিত পরিষদ প্রদান করার দাবিত সাব্যস্ত করেছে প্রতিবাদ আমিনগাঁওর আজ্ঞাথুরি রেল স্টেশনের পর রঙিয়া হয়ে নিউ বঙ্গাইগাঁওলৈ রেল লাইন দ্বৈতকরণের শুভারম্ভ করা হয় মঙ্গলবার আহমেদাবাদের পর প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে ভিডিও কনফারেন্স যোগে আনুষ্ঠানিকভাবে রেল লাইন দ্বৈতকরণের শুভারম্ভ করে আই টি এ মাছখোৱাত অনুষ্ঠিত হয় গুৱাহাটী উন্নয়নের দিকে এটি সবল খোজ শীর্ষক অনুষ্ঠান এই অনুষ্ঠানত উদ্বোধন করা হয় 9টা সভাগৃহ 17টা রাজহুয়া শৌচাগার আর 6খন শ্মশান আদাবাড়ীত নির্মাণ করা জাবরের এমআরএফ কেন্দ্র উদ্বোধন করে জলসিঞ্চন বিভাগের মন্ত্রী অশোক সিংহালে রঙাপাড়ার পার্শ্ববর্তী অনসুমত মন্ত্রী অশোক সিংহালের বৃহত্তর অঞ্চলের রাইজে উষ্ম আদরণি জানায় এসতিয়া বিধানসভা সমষ্টির পর একাংশ গাঁও নতুনক ঢেকিয়াজুলি বিধানসভা সমষ্টিত অন্তর্ভুক্ত হওয়ার পিছতে পোন প্রথমবার অরুণাচল সীমান্তবর্তী অনসুমত উপস্থিত হওয়া মন্ত্রী অশোক সিংহালক বড়ো সম্প্রদায়ের রাইজে জানায় উষ্ম আদরণি নলবাৰী মুকালমোৱাৰ দুখন বিদ্যালয়ৰ আন্তঃগাঁথনি উন্নয়নৰ বাবে 14 কোটি টকাৰ আঁচনি আধাৰশিলা স্থাপন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ অসম চৰকাৰক আৰআইডিএফ আঁচনিৰ অধীনত মুকালমোৱাৰ ৰঘুনাথ চৌধুৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত 7 কোটি টকা আৰু এনআইডি আঁচনিত ৰামপুৰৰ জনতা হাইস্কুলত 7 কোটি টকা প্ৰদান কৰিছিল মঙ্গলবাৰে বৰচলাৰ ঠেলামৰা শোণিতপুৰ সংসদীয় সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক উষ্ম আদৰণি জনায় বিজেপি কর্মীসকলে বাইক রেলি গায়ন বায়ন বিহু নৃত্য জুমাই নৃত্য আর বাগরুম্বা নৃত্য করে শোণিতপুৰৰ বিজেপি প্রার্থী রঞ্জিত দত্তক আদরণি আনে দলীয় কর্মীসকলে রঙিয়া রেল ডিভিশনের উদ্যোগত মঙ্গলবার দুটনৈত রেল জংশনত আয়োজিত এক অনুষ্ঠানের জড়িয়ে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে ভার্চুয়ালি কেবাটাও আসনে উদ্বোধন করে দুটনৈ রেল জংশনের উন্নয়নের দুটনৈ এক স্টেশন এক সামগ্রী আসনের অধীনত নির্ধারিত প্রকল্প উদ্বোধন করা হয় সরুপথাৰ ৰেলৱে ষ্টেচনতে এক ষ্টেচন এক প্ৰডাক্টৰ শিলান্যাস দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মঙ্গলবাৰে গুজৰাটৰ আহমেদাবাদৰ পৰাই দেশৰ 37টা ৰেলৱে ষ্টেচনত ৰেল বিভাগৰ বহুকেইটা গুৰুত্বপূৰ্ণ তথা উন্নয়নমূলক কামৰ বাবে ভাৰ্চুৱেলি শিলান্যাস কৰে লোকসভা নিৰ্বাচনৰ পূৰ্বে পুৰণি পেঞ্চন নীতি বাহাল ৰখাৰ দাবীত প্ৰতিবাদ ভোট ফৰ অপিএছ শ্লোগানেৰে ৰাইজৰ কাষলৈ যাব চৰকাৰী কৰ্মচাৰী বৰপেটাত চৰকাৰী কৰ্মচাৰীৰ দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচীয়ে ৰূপায়ণ ধেমাজি জলসম্পদ বিভাগৰ কাৰ্যালয়ৰ সন্মুখ এ জে পি এছ পিৰ উত্তাল প্ৰতিবাদ গাই নৈৰ দুই পাৰৰ মঠাউৰি বিজ্ঞাসন্মতভাৱে শীঘ্ৰে নিৰ্মাণ কৰা আৰু চুমনি গাঁৱৰ পৰা আমগুৰি পি ডাব্লিউ ডি বিভাগৰ দলঙলৈ নিৰ্মাণ কৰি থকা মঠাউৰিটো বেকাকৈ নিৰ্মাণ কৰি থকাৰ পৰিৱৰ্তে পোনকৈ নিৰ্মাণ কৰাৰ দাবীত অসম জাতীয়তাবাদী যুৱ পৰিষদে ধেমাজি জিলা সমিতিয়ে সাব্যস্ত কৰিছে প্ৰতিবাদ বিকাশৰ যাত্ৰা কাৰ্যসূচীৰ অধীনত বঘৰাত 72 কোটি টকীয়া এটা পথৰ আধাৰশিলা স্থাপন কৰে মন্ত্ৰী পীয়ূষ হাজৰিকাই এই আধাৰশিলা স্থাপন কার্যসূচীর পিছতে সংবাদ মাধ্যমের সম্মুখত অরুণজ্যোতি গগৈ তীব্র সমালোচনা করে কয় যে এবার তৃতীয়টো নির্বাচনত বেয়াকৈ মুখ থেকেচা খাব অসম জাতীয় পরিষদের সভাপতিগুলি তামুলপুরের কুমারী কাটাস্থিত উত্তর পূর্বাঞ্চলের পতঞ্জলি যোগীপাঠ ট্রাষ্টর নতুনক নির্মাণ করবলিয়া ভবনটির ভূমিপূজন করা হয় মঙ্গলবার ভূমিপূজন কার্যসূচীত অংশগ্রহণ করে উত্তর পূর্বাঞ্চলের উন্নয়ন মন্ত্রণালয়ের মন্ত্রী বি এল বার্মা আর পতঞ্জলি সাধারণ সম্পাদক আচার্য বালকৃষ্ণ দেবী জুনাই থানাত নিশা উত্তপ্ত পরিস্থিতি মিচিং স্বায়ত্তশাসিত পরিষদের প্রাক্তন সদস্য সম্মিলিত গণশক্তি অসম দলের প্রাক্তন নেতা রাজু মেদকক আটক করাক লৈ জুনাই আরক্ষী থানা ঘেরাও করে সমর্থকসকলে আদর্শ অঙ্গনবাড়ী কেন্দ্র নির্মাণ আসনির দুর্নীতির অভিযোগত আটক
ধনুভাঙাৰ দেওখিলা বনাঞ্চলত এটা বন্যহস্তী মৃত্যু মঙলবাৰে পুৱা উদ্ধাৰ হয় বন্যহস্তীটোৰ মৃতদেহ নিশা দেওখিলা নৈত পানী খাবলৈ নামি আহি নৈৰ পৰা উঠিবলৈ লওঁতে ঢলি পৰে বন্যহস্তীটো বন্যহস্তীটো অসুস্থ হৈ মৃত্যু হোৱাৰ সন্দেহ কৰিছে বন কৰ্মীসকলে সাক্ষৰতা আৰু সাংখ্যিকতাৰ বুনিয়াদ শীৰ্ষক পৰীক্ষাগাৰ মুকলি ৰাজ্যৰ ভিতৰতে প্ৰথমটো পৰীক্ষাগাৰ মুকলি কৰা হৈছে অলুবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত স্থাপন কৰা পৰীক্ষাগাৰটো মুকলি কৰে মাধ্যমিক শিক্ষা সঞ্চালক মমতা হোজাই আৰু এই অনুষ্ঠানত উপস্থিত থাকে মেট্ৰ' জিলাৰ আই এছ দীপিকা চৌধুৰী বৃহস্পতিবাৰে ঘোষণা হ'ব গুণোৎসৱৰ ফলাফলৰ তিনিটা পৰ্যায়ত ৰাজ্যত অনুষ্ঠিত হৈছিল গুণোৎসৱ গুণোৎসৱৰ এই শিক্ষাৰ্থীয়ে লাভ কৰিব 10% নম্বৰ আৰু প্ৰথমবাৰৰ বাবে বছৰেকীয়া পৰীক্ষাৰ লগত সংলগ্ন হ'ব এই নম্বৰ গহপুৰ চহৰৰ মাছমজিয়াৰ ধেনুধৰাত অনুষ্ঠিত হয় সমূহীয়া বিবাহ 25 জোৰা দৰা কইনাই একেলগে হোমক সাক্ষৰি বহিল ৰভাতলিত অসম বৈদিক বৈষ্ণৱ মহাসভাৰ গহপুৰ জিলা সমিতিৰ উদ্যোগত গহপুৰ আঞ্চলিক কমিটিৰ সহযোগত এই সমূহীয়া বিবাহ অনুষ্ঠিত হয় ৰঙিয়া সমীপৰ ধূলাবৰীত বিধ্বংসী অগ্নিকাণ্ড ডাউডাকৈ জ্বলি উঠিল ক্ষুদ্ৰ ব্যৱসায়ী শফিকুল ইছলামৰ ঘৰ জুই লেলিহান শিখাই মুহূৰ্তৰ ভিতৰতে আৱৰি ধৰিলে ঘৰটো জুইত জাহ যায় নগদ ধন ব্যৱসায় সা সামগ্ৰীৰ লগতে ঘৰৰ লাগতিয়াল নথি পত্ৰসমূহ নাজিৰাৰ গেলেকী দেওপানীত ভয়ংকৰ পথ দুৰ্ঘটনা এখন দ্ৰুতবেগী বাইকে নিয়ন্ত্ৰণ হেৰুৱাই খুন্দিয়ালে পথৰ কাষৰ এজোপা গছত আৰু এই দুৰ্ঘটনাত দুই বাইক আৰোহীৰ মৃত্যু হৈছে মৃত দুজন হৈছে মেজেংগা কেতেকীবাৰীৰ আছফিফ আলী আহমেদ আৰু নাজিৰা চেকনি গাঁৱৰ অবিনাশ দাস বাক্সা বৰমাত হাৰিয়ানাৰ পৰা অহা এটা প্ৰতিষ্ঠানে পুৰণি পকী চাপৰ গৃহ ওখ কৰাৰ কাম চলাইছে এই অত্যাধুনিক প্ৰযুক্তিৰে কেৱল ঘৰ ওখ কৰাই নহয় এটা ঘৰ আন ঠাইলৈ নিব পাৰিব এই প্ৰযুক্তি এতিয়া বহুজনৰ মনলৈ আনিছে আশাৰ বতৰা ছবিগৃহলৈ আহি আছে স্বাৱলম্বন মিডিয়া এণ্টাৰটেইনমেণ্টৰ বেনাৰত নিৰ্মাণ হোৱা ৱাইল্ড এংগল ছবিখনৰ মুক্তি প্ৰাক্ষণত ছবিখনৰ বিষয়বস্তুৰ লগত সংগতি ৰাখি সম্বৰ্ধনা জনোৱা হয় বহুকেইজন জ্যেষ্ঠ সাংবাদিকক এই ছবিখনৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছে তপন দাসে বেংগালুৰুৰ কোৰমাংলা প্ৰেক্ষাগৃহত শ্ৰীৰাম বিজয় অংকীয়া ভাওনা প্ৰদৰ্শন কৰা হয় বিবি ক্ৰিয়েশ্যনৰ প্ৰতিষ্ঠাপক সম্পাদক বসন্ত বৰুৱাৰ পৰিকল্পনা আৰু পৰিচালনাৰে মঞ্চস্থ কৰা এই ভাওনাখনত বিশিষ্ট অভিনেত্ৰী চেতনা দাস শুভম দত্ত অংশুমান লাহনকে ধৰি বহুকেইগৰাকী নবীন প্ৰবীণ শিল্পীয়ে অভিনয় কৰে বিবি ক্ৰিয়েশ্যনৰ উদ্যোগত তথা অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয় আৰু অসম ছ'চাইটি বাংগালোৰৰ সহযোগত অনুষ্ঠিত হয় শ্ৰীৰাম বিজয় অংকীয়া ভাওনাখন এই অনুষ্ঠানত উপস্থিত থাকে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় বঁটাপ্ৰাপক চলচ্চিত্ৰ নিৰ্মাতা ডক্টৰ ববি শৰ্মা বৰুৱা হোজাইত বিধায়ক ৰামকৃষ্ণ ঘোষে কা সন্দৰ্ভত কৰিছে প্ৰতিক্ৰিয়া কাক লৈ আমাৰ উৎসাহিত হোৱাৰ দৰকাৰ নাই এই সন্দৰ্ভত হিন্দু বেংগলী সমাজে একো ভবা নাই ইয়াৰ পৰা একো পাবলৈ নাই গতিকে কাক লৈ অপপ্ৰচাৰ কৰাসকলৰ ৰাজনৈতিক উদ্দেশ্য আছে বুলি কৰিছে মন্তব্য শিৱসাগৰত নাগৰিকতা সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদ কৰা কৃষক মুক্তিৰ কেইবাগৰাকীও নেতাকৰ্মীক আটক কৰা হৈছে মঙলবাৰে শিৱসাগৰৰ ৰাজপথৰ পৰা আটক হৈছে কৃষক মুক্তিৰ কেন্দ্ৰীয় মুখ্য সাংগঠনিক সম্পাদক ঋতুমণি হাজৰিকা কাৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰতিবাদ মঙলবাৰে ৰাজীৱ ভৱনত বিতৰ্কিত বিধেয়কখন বাতিল কৰাৰ দাবীত কংগ্ৰেছে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে কংগ্ৰেছৰ এই ধৰ্মঘট কাৰ্যসূচীত দেৱপথ শইকীয়া মীৰা বৰঠাকুৰৰ কৰিছে অংশগ্ৰহণ দেশজুৰি কা বলবতৰ পিছতে ৰাজ্যজুৰি প্ৰতিবাদৰ জোৱাৰ মঙলবাৰে 6 আৰু 17 নং ৰাষ্ট্ৰীয় ঘাইপথত আছো উত্তাল প্ৰতিবাদ আৰক্ষীৰ বাধা পিছতো নাগৰিকতা সংশোধনী আইনৰ প্ৰতিলিপি দাহ কৰি আছোৱে কৰিছে প্ৰতিবাদ ৰাজপথত আন্দোলনৰ সমান্তৰালক্ৰমে আইনী যুঁজ দুৱাৰ হুংকাৰ আছো আৰ্য বিদ্যাপীঠ মহাবিদ্যালয় ছাত্ৰ সমাজৰ উত্তাল প্ৰতিবাদ কা প্ৰতিলিপি দাহ কৰি মহাবিদ্যালয়খনৰ ছাত্ৰ সমাজে সাব্যস্ত কৰিছে প্ৰতিবাদ লগতে বি বৰুৱা কলেজতো শিক্ষাৰ্থীসকলে কৰিছে প্ৰতিবাদ হাৰিয়ানা মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰ পদত্যাগ মুখ্যমন্ত্ৰী পদত্যাগৰ পিছত ভংগ হ'ল হাৰিয়ানা চৰকাৰ পদত্যাগ কৰিলে খট্টৰ মন্ত্ৰীসভাৰ মন্ত্ৰীবৃন্দই লোকসভা নিৰ্বাচিত প্ৰাক্ষণত খট্টৰ পদত্যাগ বিজেপিৰ মিত্ৰতা ভংগ জননায়ক জনতা পাৰ্টীৰ হাৰিয়ানাৰ নতুন মুখ্যমন্ত্ৰী নায়ব সিং চাইনি মঙলবাৰ বিয়লি 4 বজাত শপত গ্ৰহণ কৰে চাইনিয়ে জননায়ক জনতা পাৰ্টীয়ে মিত্ৰতা ভংগ কৰাৰ পৰিপ্ৰেক্ষিতত ভংগ হ'ল মনোহৰ লাল খট্টৰ চৰকাৰ দুপৰীয়া পদত্যাগ কৰে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী মনোহৰ লাল খট্টৰে মুখ্যমন্ত্ৰী পদত্যাগৰ পিছতে ভংগ হ'ল হাৰিয়ানাৰ চৰকাৰ লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত পদত্যাগ কৰে খট্টৰে বিজেপিৰ মিত্ৰতা ভংগ কৰিলে জননায়ক জনতা পাৰ্টীয়ে জে জে পিৰ নেতা দুষ্যন্ত চৌতালা আছিল উপ মুখ্যমন্ত্ৰী সোমবাৰে জে পি নাড্ডাৰে বৈঠক আছিল দুষ্যন্ত চৌতালাৰ বিজেপিয়ে জে জে পিক এৰি নিদিলে এখনো লোকসভাৰ আসন আৰু তাৰ পিছতে ভংগ হ'ল বিজেপি আৰু জে জে পিৰ মিত্ৰতা মনোহৰ লাল খট্টৰ পদত্যাগৰ পিছতে বিজেপিৰ নতুন বৈধায়নী দলৰ নেতা নিৰ্বাচন হোৱাৰ বাবে বৈঠকত নেতা নিৰ্বাচিত হৈছে নায়ব সিং সৈনী মধ্যপ্ৰদেশৰ ৰাইচেনত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই বৰযাত্ৰী কঢ়োৱা এখন বাহন মহতিয়ালে দাম্পাৰে আৰু এই ভয়ংকৰ দুৰ্ঘটনাত 6 জন লোকৰ মৃত্যু হোৱাৰ লগতে আহত হৈছে 11 জন
প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে মঙ্গলবারে গুজরাটৰ পৰা 85,000 কোটি টকাৰ উন্নয়নমূলক কামৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰে। লগতে প্ৰধানমন্ত্ৰীগৰাকীয়ে 10খন নতুন বন্দে ভাৰত ৰেল ফ্লেগ অফ কৰে। মঙ্গলবাৰে আহমেদাবাদৰ সবৰমতীস্থিত মহাত্মা গান্ধী আশ্ৰমত উপস্থিত হয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। তেওঁ কোষ্ট্ৰাপ আশ্ৰম উদ্বোধন কৰাৰ লগতে গান্ধী আশ্ৰম স্মৃতিসৌধৰ মাষ্টাৰ প্লেন উন্মোচন কৰে। 1200 কোটি টকা ব্যয়েৰে সবৰমতী আশ্ৰমৰ পুনৰ নিৰ্মাণ প্ৰকল্পৰ মুকলি কৰা হয়। দাণ্ডী যাত্ৰাৰ বৰ্ষপতিত বাপুৰ স্মৃতি বিজড়িত সবৰমতী আৰু কোষ্ট্ৰাপ আশ্ৰম দৰ্শন কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। 120 একৰৰ পৰা 5 একৰলৈ সবৰমতী আশ্ৰম সংকুচিত হোৱাৰ বাবে পূবৰ চৰকাৰক দোষাৰোপ কৰে প্ৰধানমন্ত্ৰীয়ে। ৰাজস্থানৰ জয়সলমেৰত বায়ুসেনাৰ তেজস্ব হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈছে। জয়সলমেৰৰ জৱাহৰ অলনিত ভূপতিত হয় হেলিকপ্টাৰখন। এটা হোষ্টেলৰ সমীপত বাগৰি পৰে হেলিকপ্টাৰখন। কাৰিকৰী বিজুতিৰ বাবে দুৰ্ঘটনাগ্ৰস্ত হয় এই হেলিকপ্টাৰখন। পশ্চিমীয়া ধুমুহাৰ সতৰ্কবাণী বতৰ বিজ্ঞান কেন্দ্ৰৰ সমগ্ৰ দেশতে বতৰ দ্ৰুতগতিত সলনি হৈছে। IMD-ৰ পূৰ্বাভাস অনুসৰি অহা 3 দিনত মেঘালয়, নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰাত বৰষুণৰ সম্ভাৱনা আছে। 13 আৰু 14 মাৰ্চত জম্মু কাশ্মীৰ, লাডাখ, হিমাচল প্ৰদেশ, উত্তৰাখণ্ডত বজ্ৰপাতৰ আশংকা। পুনৰ ক্ৰিকেটলৈ ঘূৰি আহিব ঋষভ পণ্ট। ক্ৰিকেটাৰগৰাকীক খেলৰ বাবে সম্পূৰ্ণ সক্ষম বুলি ঘোষণা কৰিছে চিকিৎসকে। 2024ৰ IPL-ত অংশ ল'ব উইকেট কিপাৰ ঋষভ পণ্টে। 14 মাহৰ পূৰ্বে ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছিল ঋষভ। 2022 চনৰ 30 ডিচেম্বৰত সংঘটিত হৈছিল মটৰ দুৰ্ঘটনা।